বায়ু প্ৰদূষণে ভয়াৱহ ৰূপ লৈছে গুৱাহাটীত। যোৱা মাহত বায়ুৰ মানদণ্ড হ্ৰাস, উশাহ নিশাহত কষ্ট গুৱাহাটীবাসীৰ। গুৱাহাটীত উশাহ নিশাহ লোৱাটোও বৰ্তমান কঠিন হৈ পৰিছে। ভয়ংকৰ বায়ু প্ৰদূষণে সাধাৰণ জীৱন যাত্ৰাত ব্যাঘাত জন্মাইছে গুৱাহাটীবাসীৰ। বায়ু প্ৰদূষণে যথেষ্ট ক্ষতি কৰিছে গুৱাহাটীবাসীৰ। এই ধৰণে বায়ু প্ৰদূষিত হৈ থাকিলে বিভিন্ন ৰোগত ভুগিব জনসাধাৰণে। এক অৰ্থত ইয়াক ছাইলেণ্ট কিলাৰ বুলিও ক'ব পাৰি। বায়ু প্ৰদূষণৰ ফলত হ'ব পৰা ৰোগৰ বিষয়ে কি কয় গুৱাহাটী মেডিকেল কলেজৰ হৃদয় আৰু স্নায়ু ৰোগৰ সঞ্চালক ডক্টৰ বি কে বৈশ্যই? কিছু বছৰৰ পৰা আমি দেখিছোঁ আমাৰ অসমত, বিশেষকৈ গুৱাহাটীত, পলিউশ্যনৰ মাত্ৰাটো লাহে লাহে বাঢ়ি আছে। হঠাৎ একো নহয়, কিন্তু পলিউশ্যনে বিভিন্ন ধৰণৰ ক্ষতি কৰে, আৰু অকল হৃদৰোগেই হওক, বক্ষৰোগ, হাওঁফাওঁজনিত কাৰণেই হওক, বা বিভিন্ন গোটেই সমগ্ৰ দেহাটোকে, সকলো বিভাগতে এই প্ৰদূষণে প্ৰভাৱ পেলায়। নিউৰজেনিক কণ্ডিশ্যনবিলাক আছে, নিউৰজেনিক কণ্ডিশ্যনবিলাকতো যেতিয়া অক্সিজেন ছাপ্লাইটোৰ লগত প্ৰব্লেম হয়, তেতিয়া বিভিন্ন ধৰণৰ নিউৰজেনিক কণ্ডিশ্যন হয়। ইৰিটেবিলিটি বাঢ়ে, অসহিষ্ণুতা হয়, খং উঠা হয়, টোপনি কমি আহে, তো এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ এফেক্ট কৰে। গড় যিটো আয়ুস থাকে, মানুহৰ মৃত্যু মানে যিমান বছৰ বাঢ়ি থাকে, গড় যিটো মানে জীৱনকাল থাকে, সেইটোৰো হ্ৰাস পায়। সৰু ল'ৰা ছোৱালীক প্ৰভাৱ অলপ বেছি পেলায়, আৰু এক্সট্ৰিম এজ একেবাৰে বয়সস্থ মানুহখিনিকো প্ৰভাৱটো খুব বেছি পেলায়। বায়ু প্ৰদূষণ নীৰৱ ঘাতক, জনজীৱন বিধ্বস্ত হৈ পৰিছে গুৱাহাটীত। জনসাধাৰণে ঘৰৰ পৰা বাহিৰত ওলাব নোৱাৰা পৰিৱেশৰ সৃষ্টি হৈছে গুৱাহাটী মহানগৰীত। অতিষ্ঠ হৈ পৰিছে ধূলিৰ ধুমুহাত। গুৱাহাটীবাসীয়ে পূৰ্বতে এনেকুৱা পৰিস্থিতিৰ সন্মুখীন হোৱা নাছিল। বৰ্তমান সময়ত ভয়ৰ মাজত জীৱন কটাব লগা হৈছে মহানগৰবাসীয়ে। চাওক, এই ধৰণৰ প্ৰদূষণ হ'লেতো মানুহ মৰিব, বেছিদিন নাথাকে। আৰু ইমান কনষ্ট্ৰাকশ্যন হৈছে, এইবিলাক চব আপোনাৰ চিমেণ্ট। এটা আচলতে মানে এইটো মানে গছ গছনি এইবিলাক মানে উষ্ণতা বৃদ্ধি হোৱাৰ কাৰণে এইবিলাক হৈছে, বতৰৰ তাৰতম্যৰ কাৰণে, মানে বতৰৰ তাৰতম্য এইকাৰণে হৈছে। বৃক্ষৰোপণ আমি চিন্তা নকৰোঁতো উত্তপ্ত হৈ গৈছে পৃথিৱীখন। সেইটো কাৰণে আমি সজাগ হ'ব লাগিব সকলোৱে, তেতিয়াহে এইবিলাক মানে নিৰ্মূল কৰিব পৰা যাব। আগতে হোৱা নাছিল এনেকুৱা কেতিয়াও, আজি ফাৰ্ষ্ট টাইম দেখিলোঁ এনেকুৱা হোৱা নাছিল। গোটেই দিনটো এনেকুৱা হৈছে, গধূলি গধূলি লাগিছে, ৰাতিপুৱাৰ পৰা এতিয়া যেনেকুৱা হৈছে, মানে ধোঁৱা ধোঁৱা, চব ধোঁৱা ধোঁৱা দেখা পাইছে। উশাহ নিশাহতো অলপ প্ৰব্লেম কষ্ট হৈছে। ৰাজ্যত এইবেলি হ্ৰাস পাইছে ঠাণ্ডাৰ হাৰ। ভয়াৱহভাৱে মহানগৰত বৃদ্ধি হ'ব গৰমৰ তাপ। আগন্তুক পাঁচ দিনলৈ গুৱাহাটীত নহ'ব বৰষুণ, মহানগৰীত থাকিব ধূলিময় বতৰ। যোৱা বৰ্ষৰ তুলনাত ৰাজ্যত পূব দিশৰ পৰা বলা বতাহ, দুৰ্বল আৰু বৰষুণৰ হাৰ হ্ৰাস পোৱাৰ বাবে এইবেলি ৰাজ্যত ঠাণ্ডাৰ হাৰ কিছু হ্ৰাস পাইছে। হয়তো কিছুদিন পিছৰ পৰাই ৰাজ্যৰ লগতে মহানগৰত বৃদ্ধি হ'ব পাৰে উষ্ণতা। বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰা আগজাননী অনুসৰি আগন্তুক পাঁচ দিনৰ ভিতৰত উজনি অসমৰ কিছু কিছু ঠাইত পাতলীয়া বৰষুণ হোৱাৰ সম্ভাৱনা আছে, যদিও গুৱাহাটী মহানগৰীত থাকিব ধূলিময় বতৰ, যিহেতু আগন্তুক পাঁচ দিনলৈ গুৱাহাটীত নহ'ব বৰষুণ। অৰুণাচলৰ কিছু ঠাইত বৰষুণ হোৱাৰ ফলত উজনি অসমৰ কিছু ঠাইত বৰষুণৰ প্ৰভাৱ পৰিব বুলি জানিব দিয়ে বতৰ বিজ্ঞান কেন্দ্ৰৰ লোকে। গুৱাহাটীত বৰ এটা বেছি ৱেডাৰ চেঞ্জ দেখা নাপাম, ধূলাটো থাকিবই যিহেতু ইমান কনষ্ট্ৰাকশ্যনো চলি আছে আৰু মটৰ ভেহিকেলো বহুত বেছি হৈছে। আৰু আপাৰ আসামত আমি দুই এঠাইত বৰষুণৰ আশা কৰিছোঁ, যিহেতু অৰুণাচলত বৰষুণ হৈ আছে, চ' তাৰে এফেক্ট অলপ আপাৰ আসামত দেখা পাম আমি। আৰু আপাৰ আসামত পাতলীয়া পৰা মজলীয়া বৰষুণ হোৱাৰ আশা আছে। ঠাণ্ডাত বৰষুণ অহাৰ মেইন ৰিজন হ'ল ৱেষ্টাৰ্ণ ডিষ্টাৰ্বেঞ্চ। এই বছৰ দেখা হৈছে যে ৱেষ্টাৰ্ণ ডিষ্টাৰ্বেঞ্চ কম আহিছে যোৱা বছৰতকৈ, সেইকাৰণে আমি সেইটো ৰেইনফলত দেখা পাই আছোঁ। যিহেতু আমাৰ ইয়াতে যোৱা বছৰত আমাৰ নৰ্মেল বা এভাৰেজ যোনটো কওঁ আমি, সেই বৰষুণৰ আশে পাশে আছিল। এই বছৰ ভালেখিনি কম বৰষুণ হৈছে, কাৰণ আমি ৱেষ্টাৰ্ণ ডিষ্টাৰ্বেঞ্চ বেছি পোৱা নাই পূৰ্বাঞ্চল এৰিয়াৰ ওপৰত। ঠাণ্ডাৰ বতৰত আমাৰ ইয়াতে বতাহটো ইষ্টাৰ্লি বুলি কওঁ, মানে পূব দিশৰ পৰা আহে। এইবাৰ সেই বতাহটো খুবেই দুৰ্বল আছে, সেইকাৰণে ঠাণ্ডা বতাহটো আহিব পৰা নাই গুৱাহাটী অসম এৰিয়াত। মানৱ প্ৰতিম বৰুৱাৰ প্ৰতিবেদন, মাই নিউজ এনএ। কামৰূপ জিলাৰ ঐতিহ্যমণ্ডিত বেজাৰত অৱস্থিত অসমৰ আগশাৰীৰ ব্যক্তিগত শিক্ষানুষ্ঠান উদয়ন শান্তি নিকেতন। 1994 চনত প্ৰতিষ্ঠিত শিক্ষানুষ্ঠানখনৰ মূলাধাৰ মাতৃভাষাৰ মাধ্যমত শিক্ষা প্ৰদান। উল্লেখযোগ্য যে ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ত অষ্টম শ্ৰেণীলৈ মাতৃভাষাৰ মাধ্যমত শিক্ষা প্ৰদান ব্যৱস্থাক বিশ্বজনীনভাৱে গুৰুত্ব প্ৰদান কৰা হৈছে।
বিশ্ব বিশ্রুত শিক্ষাবিদসকলেও মাতৃভাষার মাধ্যমতে শিশুক শিক্ষা দিয়ার পোষকতা করেছে। উন্নত মানদণ্ডৰ গুণগত শিক্ষা প্ৰদান কৰি অহা উদয়ন শান্তি নিকেতনত গুৰুত্ব আৰোপ কৰা হৈছে মাতৃভাষা মাধ্যমত দশম শ্ৰেণীলৈ শিক্ষা প্ৰদান আৰু সৃষ্টিশীল চিন্তন বিকাশ। উদয়ন শান্তি নিকেতনৰ আভ্যন্তৰীণ ভাগত আছে উন্নত মানদণ্ডৰ সুকীয়া সুকীয়া বিজ্ঞানাগাৰ, পঢ়াকোঠাৰ সৈতে সংযুক্ত উন্নত মানদণ্ডৰ পুথিভঁৰাল, নেট JEE অলিম্পিয়াডৰ প্ৰস্তুতিৰ বাবে অষ্টম শ্ৰেণীৰ পৰা বিশেষ পাঠদানৰ ব্যৱস্থা, APSC UPSCৰ প্ৰস্তুতিৰ বাবে দ্বিতীয় শ্ৰেণীৰ পৰা কাৰেণ্ট এফেয়াৰ্ছ, GK আৰু মেণ্টেল এবিলিটিৰ নিয়মীয়া শিক্ষা প্ৰদান ব্যৱস্থা, চিত্ৰাংকন নিয়মীয় পাঠদান ব্যৱস্থা, স্পকেন ইংলিছৰ নিয়মীয় পাঠদান ব্যৱস্থা, ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰকল্প বিকাশ, ক্ষেত্ৰ অধ্যয়ন ব্যৱহাৰিক শিক্ষা প্ৰদান ব্যৱস্থা, বিশেষ গৃহ ভ্ৰমণ ব্যৱস্থা, ছাত্ৰ ছাত্ৰীৰ উৎকৰ্ষ সাধন গোটৰ ব্যৱস্থা, উন্নত পৰিবহণ সেৱাৰ ব্যৱস্থাকে ধৰি ফুলকলি প্ৰাক প্ৰাথমিক আৰু প্ৰথম শ্ৰেণীৰ বাবে দুপৰীয়া 1 বজাৰ পৰা বিশেষ পৰিবহণ সেৱা।